মোৰ যে চুলি যদি লাগি লোৱা, মই যদি উমৰি লাগি লোৱা, মই বহুত শান্তি পালোঁ হয়। আজি মই যদি বোলো হয় মোৰ ভাল লাগি লোৱা, আৰু মোৰ চুলি পূৰা ভগৱানৰ চুলি যি আত্ম চুলি যি কয় ভগৱানৰ কি ভাল কল্যাণ মোৰ ভগৱান। বিদায় অবিনাশ। এগৰাকী মাতৃৰ গগণভেদী চিৎকাৰ। এগৰাকী নিৰুপায় পিতৃৰ মৰ্মভেদী ক্ৰন্দন। এগৰাকী ককাকৰ হৃদয়স্পৰ্শী বিননি। কি এক অসহনীয় দৃশ্য! সহিব নোৱাৰিও বিগত তিনিদিনে কেৱল গুৱাহাটীবাসীয়ে নহয়, সমগ্ৰ অসমবাসীয়ে কণমানি অবিনাশৰ উদ্ধাৰ অভিযানৰ প্ৰতিটো মুহূৰ্তৰ বাতৰি লৈ আছিল। উদ্ধাৰ অভিযান চাই আছিল, সকলোৰে এটাই প্ৰাৰ্থনা আছিল, ক'ৰবাত কিবা এটা চমৎকাৰ হ'ব নেকি, নেদেখাজনে কেনেবাকৈ তেওঁৰ লীলা দেখুৱাব নেকি। কিন্তু মানুহে পাতে, ঈশ্বৰে ভাঙে। বুকু ফুদা হোৱা এই হাল পিতৃ মাতৃৰ কৰুণ বিননি ঈশ্বৰৰ কৰ্ণকুহৰত নুসুমাল। নহল কোনো মিৰাকল বা ঐশ্বৰিক চমৎকাৰ, দেওবাৰে ঘটনাস্থলীৰ পৰা 5 কিলোমিটাৰ নিলগত উদ্ধাৰ হ'ল কণমানি অবিনাশৰ মৃতদেহ। জ্যোতিনগৰৰ নলাত পৰা অবিনাশৰ মৃতদেহ উদ্ধাৰ হ'ল ৰাজগড়ৰ নলাত। তিনিদিন পিছত উৱলি যোৱা অৱস্থাত 8 বছৰীয়া অবিনাশৰ মৃতদেহ উদ্ধাৰ হোৱাৰ লগে লগে যেন সকলোৱে সেই চিৰসত্য বাস্তৱক আঁকোৱালি ল'বলৈ সাজু হ'ল। উৱলি যোৱা মৃতদেহটো চিনাক্ত কৰিবলৈ GMCHৰ মৰ্গলৈ অনা হ'ল পিতৃ মাতৃ আৰু ককাকক। তাৰ পিছৰ হৃদয় বিদাৰক দৃশ্যয়া। গগণ ফালি চিঞৰিছে অবিনাশৰ মাতৃয়ে। কান্দোনত যেন গছৰ পাত সৰিব, কিন্তু মৰ্গ মানেই যমৰ ঘৰ, ইয়াত কোনেও কাৰো অশ্ৰুৰ মূল্য নিদিয়ে। যমৰ ঘৰৰ পৰা উভতি নাহে কোনো, উভতি নাহে অবিনাশো। অবিনাশৰ মাতৃক কান্দোন বন্ধ কৰাৰ কোনো উপায় নাছিল, কিন্তু যাৰ চকুৰ সন্মুখতে 8 বছৰীয়া ফুকলীয়া সন্তানটি নলাত পৰি চিৰদিনৰ বাবে আঁতৰি গ'ল, সেইগৰাকী পিতৃয়ে কিদৰেনো সহে পুত্ৰ সুখ? আবেগত আঁতুৰ পিতৃ হৰলাল চৰকাৰে ক'লে, মই মৰি নগ'লো কিয়? যাই থাকোঁতে ভগৱানৰ কি ভাল কল্যাণ মোৰ ভগৱান, তোমাক তুমি জানো, ভাল কৰিছ না বেয়া কৰিছ তুমিয়ে জানো। মোৰ যে চুলি যদি লাগি লোৱা, ময়ে যদি উমৰি লাগি লোৱা, মই বহুত শান্তি পালোঁ হয়। কিবা কাৰণত মই চুলিক বিচাৰি যায়, মই কিবা কাৰণত মই বাচিছোঁ হয়। আজি মই যদি বললোঁ হয় মোৰ ভাল লাগিল হয়। আৰু মোৰ চুলি তিনিদিন পিছত মলি গৈছিল অবিনাশৰ মৃতদেহ। কিন্তু মৰমৰ নাতিটোক যি অৱস্থাতে নহওক চিনি পাবই বুলি কৈছিল ককাকে। কান্দি কান্দি পাগলা হৈ যাও ৰে, হাই ভগৱান কিয় এনেকা কৰিলা, গাড়ী তাহতো মই কৈছো, মই তাক যিমানেই ফলক মই দেখিলে চিনি পা। বৰ ভাল ল'ৰা আছিল অবিনাশ, পিতৃ মাতৃৰ বাধ্য ল'ৰা আছিল। ঘটনাৰ দিনা পৰীক্ষাৰ খবৰ দিছিল দেউতাকক, পৰীক্ষাও ভালেই হৈছিল। দেউতাকৰ স্কুটিত কি যে আনন্দ মনেৰে ঘৰলৈ উভতিছিল, তাকে সৰি দেউতাক এতিয়া হৈ পৰিছে আবেগিক। পৰীক্ষা ভাল হ'ব মই
কথা পাতি পাতি কৈ আছো মাজলীৰ লগত যাই থাকোঁতে ভগৱানৰ কি ভাল কল্যাণ হ'ব ভগৱান তোমাক তুমিয়ে জানো ভাল কৰিছ না বেয়া কৰিছ তুমিয়ে জানো কি ভাই এক্সিডেণ্ট হ'ব নিজে ভাবিব পাৰে নাই মোৰ মই নিজে গাড়ী চলোৱা ইমান ভাল গাড়ী চলাওঁ মোৰ নিজৰে কি হৈ গ'ল নিজে ভাবিব পাৰে নাই মোৰ কি হ'ল এইজন হৰলালে যোৱা তিনিদিন ধৰি গুৱাহাটীৰ নলাই নলাই পুত্ৰক বিচাৰি চলাথ কৰিলে এন ডি আৰ এফ এছ ডি আৰ এফৰ জোৱান থমকি ৰলেও এবাৰলৈ ৰৈ যোৱা নাছিল অবিনাশৰ পিতৃ হৰলাল মুখ্যমন্ত্ৰীয়েও হৰলালক কৈছিল ঘৰলৈ যাবলৈ কিন্তু হৰলাল ঘৰলৈ যোৱা নাছিল কালি আকৌ ৰাতিপুৱা আহিবি কিন্তু আজি দেওবাৰে মৰ্গত অবিনাশক চিনাক্ত কৰি ওলাই অহাৰ পিছত যেন সকলো শেষ হৈছিল নিজক সান্তনা দিয়াৰ বাহিৰে অবিনাশৰ পিতৃ মাতৃৰ সন্মুখত আৰু একো পথ নাই চুলি যদি লাগি লোৱা ময়ে যদি উমৰি লাগি লোৱা মই বহুত শান্তি পালো মই কিবা কাৰণে মই কাৰো কমপ্লেইন নাই কোনো কমপ্লেইন নাই নাই স্কুলৰ পৰীক্ষা ৰিজাল্ট ভাল কৰিছে উল্লেখযোগ্য যে বৃহস্পতিবাৰে নিশা ঘটনাটো হোৱাৰ পিছৰে পৰা চান্দমাৰী আৰক্ষী এন ডি আৰ এফ এছ ডি আৰ এফ আৰু জি এম চিৰ কৰ্মচাৰীসকলেও অবিনাশক বিচাৰি চলাইছিল যুদ্ধ সদৃশ অভিযান ধাৰাসাৰ বৰষুণৰ মাজতো গুৱাহাটীৰ গেলা নৰ্দমাবোৰত অবিনাশক বিচাৰি অতি তৎপৰতাৰে অভিযান চলাইছিল প্ৰতিটো বিভাগে পিছে বহুজনে কবৰ দৰে এনে তৎপৰতা যদি সদায় থাকিলেহেঁতেন তেন্তে হয়তো অবিনাশৰ দৰে এটি কণমানিয়ে পখিলা খেদাৰ বয়সতে এই ধুনীয়া ধৰণী এৰি যাবলগীয়া নহ'লহেঁতেন কাৰ ভুলৰ বাবে অবিনাশৰ প্ৰাণ গ'ল সেয়া অন্য এক বিতৰ্কৰ বিষয় কিন্তু সকলোৱে প্ৰাৰ্থনা কৰিছে যেন আৰু এটি অবিনাশৰ জীৱন শেষ নহয় গুৱাহাটীৰ নলাত অসীম কুমাৰ দত্ত প্ৰিয়ব্ৰত গগৈ অজয় বৰ্মনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মই যদি মৰি থাকিলো আমাৰ বহুত আনিবলৈ কয়